Namaskar priyo dorshok, moi Jayanta Madhav Goswami apunak swagotam jonaisu. September mahor 15 din Ahom sarkar khane gutei gaot এইবার গাঁৱলৈ যাব সৰকাৰ আমাৰ সকলো মন্ত্ৰী 15খন গৈ গাঁৱত ৰাতি থাকিল গাঁৱলৈ গৈ আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গাঁৱলৈ গৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট মন্ত্ৰী সকল আমি 15খন গৈ গাঁৱত আমি থাকিম মুখ্যমন্ত্ৰীৰ 15খন গাঁৱত থাকিব আৰু আমি গাঁৱত তালিকালৈ মানুহ খুদিম যে সকলোৱে ৰেশন কাৰ্ড পাইছে না অহা সেপ্টেম্বৰ মাহৰ পৰা গাঁৱত থাকিব মুখ্যমন্ত্ৰী আৰু কেবিনেট মন্ত্ৰী সকল বুলা গাঁৱৰ কোন গৰাকী বিধবা মানুহে অৰুণোদয় পোৱা নাই বুলা মই পোৱা নাই বুলা গাঁৱৰ কোন গৰাকী মানুহে প্ৰধানমন্ত্ৰী বা মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম বা আয়ুষ্মান ভাৰত পোৱা নাই বুলা মই পোৱা নাই বুলে কোন গৰাকী কৃষকে কৃষক সম্মান নিধি পোৱা নাই বুলে মই পোৱা নাই থকাৰ সময়ত আমি স্কুলখনত যাম যে গাঁৱৰ এলপি স্কুলখনত ডেস্ক বেঞ্চ আছে না নাই লাইট আছে না অঙ্গনবাড়ী কেন্দ্ৰটোত যাম যে অঙ্গনবাড়ী কেন্দ্ৰটোৰ অৱস্থা খুব বেয়া ইয়াক আমি বনাব লাগিব আৰু আমাৰ লগত প্ৰায় 5000 সিলেক্টেড গভৰ্ণমেণ্ট অফিচাৰে 7খনকৈ গাঁৱত যাব 5000 selected government officer গাঁৱত যাব আৰু সেই 15 দিন আমি আমাৰ গুটে সৰকাৰখন আমি গাঁৱলৈকে লৈ সৰকাৰে ৰূপায়ণ কৰা 15খন আসনি গ্ৰামাঞ্চলত কিমান দূৰ কাৰ্যক্ষম হৈছে তাৰ বুজ লবলৈ সেই দিশসমূহ পৰ্যবেক্ষণ কৰিবৰ বাবে 15 দিন গাঁৱত থাকিব মুখ্যমন্ত্ৰী 15 দিন গাঁৱত থাকিব অন্যান্য মন্ত্ৰী সকল এই 15 সেপ্টেম্বৰ পৰা 30 সেপ্টেম্বৰো হ'ব পাৰে আমাৰ টি প্লান্টেশনৰ দিন এটা ঠিক কৰিব লগা কাৰণে আজি আমি ডেটটো কৰা নাই কাৰণ আমাৰ এদিন টি প্লান্টেশন আছে 1 কোটি গছ পুলি ৰুৱা এই কাৰ্যসূচীটো আছে কিন্তু সেপ্টেম্বৰ মাহৰ 15টা দিন সমগ্ৰ সৰকাৰখন গাঁৱত দিছপুৰত লোৱা সেই সিদ্ধান্তসমূহ দিছপুৰত লোৱা বা দিল্লীত লোৱা আঁচনিসমূহ গাঁৱত কিমান দূৰ কাৰ্যকৰী হৈছে হিতাধিকাৰী সকল দৰাচলতে উপকৃত হৈছে নে নাই যিসমূহ অভিলাষী আঁচনিৰ কথা কোৱা হৈছে হেয়া লাগিলে কৃষি খণ্ডৰ আঁচনিয়ে হওক হেয়া লাগিলে জনস্বাস্থ্যৰ আঁচনিয়ে হওক হেয়া লাগিলে পঞ্চায়তৰ বিভিন্ন উন্নয়নমূলক আঁচনিয়ে হওক তাৰ সুবিধাসমূহ গাঁৱৰ ৰাইজে কেনেদৰে লাভ কৰিছে এই আঁচনিসমূহৰ পৰা কিমান দূৰ উপকৃত হৈছে গ্ৰামাঞ্চলৰ ৰাইজ এই দিশসমূহ বুজ লবৰ বাবে এই সিদ্ধান্ত কেবিনেটত লোৱা হৈছে এই সিদ্ধান্ত যাৰ বাবে মুখ্যমন্ত্ৰীটো নিজে যাবই বাকি মন্ত্ৰীসকলকো যোৱাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু ইয়াৰ উপৰিও ৰাজ্যৰ সৰ্বমুঠ 5000 বিষয়াক নিৰ্বাচন কৰা হৈছে এই বিষয়াসকলেও 3 দিনকৈ গাঁৱত কটাব লাগিব আৰু প্ৰত্যেকখন গাঁৱত ৰাস্তা আছে নে নাই বহুত মানুহে কয় আপোনালোকে টিভিত দেখুৱাই থাকে যে ৰাস্তা নাই আমি বহুত সময় ৰাস্তা দি আছো অসম মানুহৰ তাত ৰাস্তা নাই কোনোবা গাঁৱত এখন দলং খুব প্ৰয়োজন গাঁওখনত আমি দলং বনোৱা নাই অথচ আমি গুৱাহাটীতে পইচা দি গৈ আছো অথচ এখন দলঙে মানুহৰ জীৱন পৰিৱৰ্তন কৰি পেলাব পাৰে কোনোবা গাঁৱত আমি দাবী কৰি আছো যে আমি ইলেক্ট্ৰিচিটি সকলো গাঁৱতে দিছো কিন্তু তাত ইলেক্ট্ৰিচিটি যোৱাই নাই গতিকে যিখিনি আমি দাবী কৰি এই দাবী কৰা কথাখিনি বুলে যি গাঁৱতে 500 মানুহ আছে তাতে আমি ৰাস্তা বনাইছো নে আমি তো নাজানো গতিকে এটা হল ব্যক্তিগত সেচুৰেচন এটা হল ভিলেজ সেচুৰেচন ব্যক্তিগত আমি 15টা আঁচনি আমাৰ আছে যি প্ৰত্যেককে পাব লাগে প্ৰত্যেককে মানে অল উইডোজ উড গেট অৰুণোদয় পাইছে নে নাই বহুত গাঁৱতো দুখীয়া মানুহ লিষ্ট বনাওতে নাপায় গতিকে সরকারি নির্দিষ্ট দ্য বেস্ট গভর্নমেন্ট অফিসার আমি সিলেক্ট করিম যে 5000 ইঞ্জিনিয়ারও হব পারে ডাক্তরও হব পারে এসিএসও হব পারে টিচারও হব পারে 5000 যে আমার বেস্ট গভর্নমেন্ট অফিসার আছে তেওঁলোকক আমি 4 বা 5 খন কৈ গাঁও দিম আপুনি ঠিকেই শুনিলে মুখ্যমন্ত্রী মন্তব্য আৰু এই পৰিকল্পনা গ্ৰহণ কৰি অহা সেপ্টেম্বৰ মাহৰ পৰা এই ধৰণৰ এটা কাৰ্যপন্থা হাতত লৈছে ৰাজ্য চৰকাৰে স্বাভাৱিকতেই এক আদৰণীয় পদক্ষেপ এয়া কাৰণ বিভিন্ন সময়ত অভিযোগ উত্থাপন হয় যে প্ৰকৃত হিতাধিকাৰী আসনিৰ সুবিধাৰ পৰা বঞ্চিত হয় একাংশ মধ্যভোগী একাংশ দালালৰ দুৰাত্মৰ বাবে হিতাধিকাৰীসকল বঞ্চিত হয় আৰু যাৰ পৰিৱৰ্তে মন্ত্ৰী বিধায়কৰ অংগহী বংগহীয়ে হক নতুবা কৰ্মকৰ্তাৰ কোনো অংগহী বংগহীয়ে এই হিতাধিকাৰী তালিকাত অন্তৰ্ভুক্ত হয় পাবনলগীয়া সুবিধা লাভ কৰে আৰু পাবলগীয়া কৰবাতে বঞ্চিত হৈ ৰৈ যায় এনেকুৱা ধৰণৰ অভাৱ অভিযোগ দীৰ্ঘদিনীয়া এই অভিযোগসমূহৰ পৰিপ্ৰেক্ষিততে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুঠৰ ওপৰত দিছপুৰৰ যিসমূহ চিন্তা দিছপুৰৰ যিসমূহ পৰিকল্পনা এই পৰিকল্পনা চিন্তা গাঁৱত কেনেদৰে প্ৰতিফলিত হৈছে তাৰ বুজ লবৰ বাবে মুখ্যমন্ত্ৰী গৰাকীয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেট A Hidanto Chief Secretary within Gaut Takibo, Taut Indian Pabo, Jikono Principal Secretary Gaut Takibo, Taut Indian Pabo, Potom Barababe, Gaut, Iman Officer Rati Takibo. Talogote Mukemoti Guraki Nedek Dise, J. Kuno Ibit Takibon Waribo, Kuno Montre. A Ratina Takako, Kuno Ahibonore, Kuno Ibit Takibon Waribo, Kuno Banglo Takibon Waribo, Gaur Rise of Takata. গাঁওবাসীয়ে জোতেই জেনেদৰে সুবিধা কৰি দিয়ে তাতেই কথাব লাগিব সম্পূৰ্ণ গাউলিয়া পৰিবেশত থাকিব লাগিব 15 দিন 15 নিখা মুখ্যমন্ত্ৰীৰ লগতে অন্যান্য মন্ত্ৰীসকলে লগতে 5000 চৰকাৰী বিষয়া আৰু তাৰ লগতে মুখ্যমন্ত্ৰী গৰাকীয়ে বিৰোধী সকলক আহ্বান জনাইছে কোনো বিৰোধী নেতা বিধায়কে যদি এই ক্ষেত্ৰত আগ্ৰহ প্ৰকাশ কৰে এই আসনিসমূহ ৰূপায়ণ কেনেদৰে কাৰ্যকৰী হৈছে সেই দিশটো যদি চাব বিচাৰে তেতিয়া হলে বিৰোধী সকলকো এই অভিযানত অংশগ্ৰহণ কৰিবৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী এমএলএ এমপি বিৰোধী পক্ষৰ যোগ দিলে যোগ কৰিব পাৰিব কোনো তাতে আমি পলিটিক্যাল কৰা নাই 15খন আসনি এই আসনিৰ সুবিধা কেনেদৰে লাভ কৰিছে হসাকৈ এটা বিচাৰ্যৰ বিষয় এই মুহূৰ্তত কাৰণ এই অভিযোগ আমি ইতিমধ্যে উল্লেখ কৰিছো যে বহু হিতাধিকাৰী কৰবাত ৰৈ যায় তালিকাৰ পৰা নাম তেওঁলোকৰ কৰ্তন কৰা হয় তাৰ পৰিৱৰ্তে একাংশ অংগহী বংগহীৰ নাম তাত সোমাই দিয়া হয় যিসকলে আসলতে সেই আসনিৰ সুবিধা পোৱাৰ বাবে যোগ্য নহয় তেনেস্থলত এই অভিযোগসমূহৰ পৰিপ্ৰেক্ষিতত এই ধৰণৰ এটা সিদ্ধান্ত স্বাভাৱিকতে আদৰণীয় আৰু এই পদক্ষেপৰ জৰিয়তে যাতে কোনো হিতাধিকাৰী ৰৈ নাযায় বা বিভিন্ন আসনিৰ এই সকল হিতাধিকাৰী যদি কৰবাত তালিকাৰ পৰা বঞ্চিত হৈছে সেই বঞ্চিত হোৱা লোকসকলৰ এখন তালিকা প্ৰস্তুত কৰা হ'ব বুলি জানিব পৰা হৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে এই বিষয়ে সদৰি কৰি কয় যে যি সকল এই 15খন আসনিৰ সুবিধাৰ পৰা বঞ্চিত হৈছে সেই সকলৰ নাম অন্তৰ্ভুক্ত কৰা হ'ব তালিকাত এখন তালিকা প্ৰস্তুত কৰা হ'ব 15খন গাঁও নিৰ্বাচন হ'ব অৱশ্যে কোন গাঁৱলৈ যাব হে এতিয়াও সদৰি কৰা হোৱা নাই মুঠৰ ওপৰত সেপ্টেম্বৰ মাহত 15খন গাঁৱলৈ যাব 15 নিখা 15 দিন কটাব মুখ্যমন্ত্ৰী আৰু কেবিনেট মন্ত্ৰীসকলে 5000 বিষয়াই আৰু তাৰ পিছতে এই 15খন গাঁৱত এই আসনিসমূহ কেনেদৰে ৰূপায়ণ হৈছে তাৰ বুজ লব মুখ্যমন্ত্ৰী আৰু কেবিনেটে